নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ মাজত লৈ আহিছোঁ ক্লাছ ছেভেন জাতীয় বিদ্যালয়ৰ অধ্যায় ছিক্স ভাৰতত ইংৰাজৰ শাসন বংগ দেশত আজি আমি এই অধ্যায়টিৰ প্ৰশ্ন উত্তৰসমূহ এই ভিডিঅ'টিত আলোচনা কৰিম গতিকে যিসকলে ভিডিঅ'টি চাই আছা ভিডিঅ'টি তোমালোকে শেষলৈকে চাই যাবা লগতে প্ৰশ্ন উত্তৰসমূহ বহীত লিখাৰ ব্যৱস্থা কৰিবা হ'ব চোৱা প্ৰশ্নৱলী আৰম্ভ কৰাৰ আগতে যিসকলে এতিয়ালৈকে এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা লগতে বন্ধু বান্ধৱীৰ সৈতে ভিডিঅ'সমূহ শ্বেয়াৰ কৰি দিবা হ'ব চোৱা বাৰু প্ৰশ্নৱলীৰ মাজলৈকে আহিছোঁ ইয়াতে দিয়া আছে অনুশীলনী এক নম্বৰটি আছে একোটিকৈ বাক্যত উত্তৰ লিখা ক নম্বৰ আছে পলাচী যুদ্ধ কোন চনত হৈছিল হয়নে কি হ'ব পলাচী যুদ্ধ সোতৰশ সাতাৱন্ন চনত হৈছিল শ নম্বৰ আছে পলাচী যুদ্ধত বংগৰ কোনজন নৱাব পৰাস্ত হৈছিল চোৱা পলাচী যুদ্ধত বংগৰ নবাব চিৰাউজ দল্লা পৰাস্ত হৈছিল তাৰপিছত ঘ নম্বৰ আছে বক্সাৰ যুদ্ধত সন্মিলিত বাহিনীত কোন কোন ৰজা আছিল চোৱা বক্সাৰ যুদ্ধত সন্মিলিত বাহিনীত বংগৰ নৱাব মিৰ কাছিম অযোধ্যাৰ নবাব চুজাউদুল্লা আৰু বিখ্যাত মোগল সাম্ৰাজ্যৰ ৰজা দ্বিতীয় শ্বাহ আলম আছিল ইয়াৰ পিছত ঘ নম্বৰ কি আছে বংগদেশত দ্বৈত শাসন কোনে প্ৰৱৰ্তন কৰিছিল কি হ'ব বংগদেশত দৈত্য শাসন ৰবাৰ্ট ক্লাইবে প্ৰৱৰ্তন কৰিছিল বংগদেশত দ্বৈত শাসন ৰবাৰ্ট ক্লাইবে প্ৰৱৰ্তন কৰিছিল ঊন নম্বৰ আছে কোনখন যুদ্ধৰ পিছত বংগদেশত ইংৰাজৰ আধিব্য স্থাপিত আধিব্য স্থায়ী হৈছিল চোৱা পলাচী যুদ্ধৰ পিছত বংগদেশত ইংৰাজৰ আধিপত্য স্থায়ী হৈছিল হ'ব এবাৰ আছে দুই নম্বৰ চোৱা চমু উত্তৰ লিখা ক নম্বৰ কি আছে ক্লাইবৰ দ্বৈত্য শাসন মানে কি বুজা চোৱা ক্লাইবৰ দ্বৈত শাসন মানে হ'ল কোম্পেনীয়ে ৰাজহ আৰু দেশ ৰক্ষাৰ ভাৰ নিজে ৰাখি নামমাত্ৰ শাসন কাৰ্যৰ ভাৰ নবাবক দিয়ে ইয়াৰ ফলত নবাব দেশৰ মুৰব্বী কিন্তু শাসন যন্ত্ৰৰ মূল চালক আছিল ইংৰাজসকল হ'ব ইয়াৰ পিছত আছে শ নম্বৰ চোৱা ভাৰতীয় ইতিহাসলৈ বক্সা যুদ্ধৰ যিকোনো দুটা গুৰুত্ব উল্লেখ কৰা কি হ'ব ভাৰতীয় ইতিহাসলৈ বক্সা যুদ্ধৰ গুৰুত্ব বক্সাৰ যুদ্ধত সন্মিলিত শক্তিৰ বংগ অযোধ্যা মোগল ৰাজ্য পৰাজয় ঘটিছিল দুই নম্বৰ বক্সাৰ যুদ্ধৰ পাছত বংগ বিহাৰ উৰিষ্যা আৰু অযোধ্যাকে ধৰি প্ৰায় উত্তৰ ভাৰতত ইংৰাজৰ প্ৰত্যক্ষ আধিপত্য স্থাপন হয় ইয়াৰ পিছত আছে গ নম্বৰ চোৱা পলাচী যুদ্ধত যুদ্ধ কৰা সেনাপথি যোজনৰ নাম কি আছিল কি হ'ব পলাচী যুদ্ধত যুদ্ধ কৰা সেনাপথি যোজনৰ নাম মিৰ্জাফৰ আৰু ৰবাৰ্ট ক্লাই মিৰ্জাফৰ আৰু ৰবাৰ্ট ক্লাই হ'ব ইয়াৰ পিছত আছে তিনি নম্বৰ চোৱা চমু টোকালিখা মিৰ্জাফৰ মিৰ কাছিম আৰু চিৰাউজ দল্লা মিৰ্জাফৰ মিৰ্জাফৰে সোতৰশ সাতাৱন্ন খ্ৰীষ্টাব্দৰ পৰা সোতৰশ ষাঠি খ্ৰীষ্টাব্দলৈ ইংৰাজৰ হাতৰ পুতলা নবাব হিচাপে কাৰ্যনিৰ্বাহ কৰে ইংৰাজক কৰ দিব নোৱাৰি তেওঁ ইংৰাজৰো অভি অপ্ৰিয় ভাজন হয় তদুপৰি উলন্দাজবিলাকৰ লগ হৈ তেওঁ ইংৰাজৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰে এইটো হৈছে মিৰ্জাফৰৰ চমুটোকা ইয়ার পিছ নম্বরটি কি আছিল মীর কাশিম মির কাাশিম আসছিল স্বাধীন চিতিয়া মনোবৃত্তির ব্যক্তি নিজের স্বার্থ সিদ্ধিরভাবে মীর কাশিমে ইংৰাজৰ বর্ধমান মেদিনীপুর সিতাগর জমিদারি দান করেছিলধানী মুর্শিদাবাদর মুঙ্গের তুলি নিয়ে ৰাজধানী শহর মুঙ্গের সুরক্ষিত করে হ'ব ইয়াৰ পিছত আছে চিৰাজদ্লা সোতৰশ ছাপন্ন খ্ৰীষ্টাব্দত চিৰাজদ্লা বংগৰ নবাব হয় বংগদেশৰ কলিকতাত সোতৰশ খ্ৰীষ্টাব্দত ফৰ্ট উইলিয়াম নামৰ দুৰ্গটো পুনৰ নিৰ্মাণৰ কথাটোৱে ইংৰাজ আৰু চিৰাজ্জোলৰ মাজত বিবাদৰ সূত্ৰপাত ঘটায় ভাগীৰথী নৰপাৰৰ পলাচী নামৰ ঠাইত ইংৰাজ আৰু চিৰাজ্জোলৰ মাজত সোতৰশ সাতাৱন খ্ৰীষ্টাব্দত এখন যুদ্ধ হয় এই যুদ্ধখনেই ইতিহাস প্ৰসিদ্ধ পলাচী যুদ্ধ হ'ব ইয়াৰ পিছত চাৰি নম্বৰ চোৱা উত্তৰ লিখা ক নম্বৰ কি আছে পলাচী যুদ্ধৰ কাৰণ আৰু ফলাফল বৰ্ণনা কৰা চোৱা কি হ'ব পলাচী যুদ্ধৰ কাৰণ চিৰাজোল্লা নবাব হোৱাত বংগৰ সকলো বিষয়া কৰ্মচাৰী সন্তুষ্ট হোৱা নাছিল ফলত বিষয়াসকলে একেলগ হৈ নবাবৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰিবলৈ ধৰিলে লগতে হাত উজান দিলে সুবিধা বিচাৰি ফুৰা ইংৰাজ গৱৰ্ণৰ ৰবাৰ্ট ক্লাইভে হে এইটো হৈছে পলাচী যুদ্ধৰ কাৰণ হৈছে এতিয়া সুধিছে লগতে পলাচী যুদ্ধৰ ফলাফল চোৱা ফলাফল কি হ'ব চিৰাজ দল্লাৰ মৃত্যুৰ পিছত মিৰ্জাফৰ বংগৰ নবাব হয় দুই নম্বৰ মিৰ্জাফৰে ইংৰাজক বংগ বিহাৰ উৰিষ্যাত বিনা শুল্কে আৰু বা বিনা কৰে বেপাৰ বাণিজ্য করার একচেতা অধিকারের অনুমতি প্রদান করে তিন নম্বর পতার পুরস্কার হিসাবে মির্জাফরে চব্বিশ পরগনা জেলা ইংরেজক এৰি দিয়ে এই ফলাফল আছিল যুদ্ধর কারণ ইয়াৰ পিছত আছে লাষ্ট প্ৰশ্ন চোৱা শ নম্বৰ চাৰিশ বংগদেশত ইংৰাজৰ আধিপত্য স্থাপনত ৰবাৰ্ট ক্লাইভৰ অৱদানৰ বিষয়ে চমুকৈ লিখা চোৱা কি হ'ব চেন্নাইৰ গৱৰ্ণৰ ৰবাৰ্ট ক্লাইভ আৰু চাৰ্লছ ৱাটচনৰ নেতৃত্বত এডল সৈন্য বাহিনীয়ে নৱাবৰ পৰা পুনৰ ফৰ্ট উইলিয়াম দুৰ্গ অধিকাৰ কৰে ৰবাৰ্ট ক্লাই বু আৰু চিৰাজডোল্লাৰ মাজত সোতৰশ সাতাৱন্ন খ্ৰীষ্টাব্দত অনিল নগৰত এক সন্ধি হয় সন্ধিৰ চৰ্তমতে চিৰাজডোল্লাই ব্ৰিটিছে ভোগ কৰি অহা সুবিধাবোৰ পুনৰ প্ৰদান কৰে কিন্তু ৰবাৰ্ট ক্লাইবে চিৰাজদাৰ পৰা ভৱিষ্যতে বিপদ হ'ব বুলি ভাবি নতুন নবাব পটাৰ চক্ৰান্ত কৰে ৰবাৰ্ট ক্লাইভে মিৰ্জাফৰৰ লগত গোপন বুজাবুজিও কৰে ইয়াৰ পিছত আছে চোৱা ৰবাৰ্ট ক্লাইভে চুক্তি ভংগৰ অজুহাত দেখুৱাই সোতৰশ সাতাৱন্ন খ্ৰীষ্টাব্দত নবাবৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰে পলাচী নামে ঠাইত দুয়োপক্ষৰ মাজত যুদ্ধ হয় যুদ্ধত চিৰাজদ্লাৰ মুখ্য সেনাপতি মিৰ্জাফৰে বিশ্বাসঘাতকতা কৰাৰ বাবে চিৰাজদাই যুদ্ধত পৰাজয় বৰণ কৰে ৰবাৰ্ট ক্লাইভে নিজৰ সুবিধাৰ বাবে নিজৰ হাতৰ পুতলা মিৰ্জাফৰক বংগৰ নবাব পাতে লগে লগে ৰবাৰ্ট ক্লাইভে বংগ দেশত ইংৰাজৰ প্ৰতিপত্তি নিগাজী কৰে ৰবাৰ্ট কাইবৰ বুদ্ধিমত্তাৰ ফলতে ইংৰাজে বংগত ৰাজনৈতিক হস্তক্ষেপ কৰিবলৈ সমৰ্থ হৈছিল আৰু নিজৰ সুবিধামতে নবাব ভঙা পতা কৰিছিল হ'ব এইখিনিয়ে আছিল আকৌ এবাৰ দেখালিছোঁ চোৱা প্ৰথমৰ পৰা